নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অসম চৰকাৰৰ গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ 26টা পদৰ সম্পৰ্কত। এই পদসমূহ বিশেষকৈ শোণিতপুৰ জিলাৰ ডিসি অফিচত খালী হৈছে আৰু কোৱালিফিকেশ্যন হ'ল 8 পাছ, মানে 8 পাছেও এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন প্ৰচেছ অফলাইন হ'ব, মানে আপোনালোকে অনলাইন কৰিব নালাগে, অফলাইন কৰিব লাগিব আৰু ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই। এই পদসমূহৰ বাবে আবেদন কৰিব লাগিব 15 মাৰ্চৰ পৰা 25 এপ্ৰিলৰ ভিতৰত। 2024 চনৰ 15 মাৰ্চৰ পৰা 25 এপ্ৰিলৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। নাম্বাৰ অফ পোষ্ট হ'ল 26, প্লেচ অফ পোষ্টিং হ'ব টি গাৰ্ডেন মডেল স্কুলছ অফ শোণিতপুৰ ডিষ্ট্ৰিক্ট। জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 3 13টা পোষ্ট আছে ইয়াত। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন এপ্লিকেণ্টছ হু হোল্ড এ বেচেলৰ ডিগ্ৰী, মানে যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে আপুনি আবেদন কৰিব পাৰিব। কম্পিউটাৰ নলেজ কিন্তু থাকিবই লাগিব। ছমহীয়া ডিপ্ল'মা থাকিব লাগিব। স্কেল 14,000 টকাৰ পৰা 70,000 টকা আৰু গ্ৰেড পে' হ'ব 5,600 টকা। মাল্টিটাস্কিং ষ্টাফৰ ইয়াত 13টা পদ আছে আৰু এই পদসমূহৰ বাবে ক্লাছ 8 পাছ হ'লেও আবেদন কৰিব পাৰিব। পে' স্কেল হ'ব 12,000 টকাৰ পৰা 52,000 টকা আৰু গ্ৰেড পে' হ'ব 3,900 টকা। এজ লিমিটটো চাই লওক, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন থাকিব। OBCৰ কাৰণে 3 বছৰ, SCৰ কাৰণে 5 বছৰ, STৰ কাৰণে 5 বছৰ, এক্স ছাৰ্ভিচমেনৰ 2 বছৰ, PWBD কেণ্ডিডেটৰ বাবে 10 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে, তেতিয়াহ'লে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ শোণিতপুৰ এইটো এড্ৰেছত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰোঁতে আপোনালোকক কি লাগিব চাওক। ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব 2 কপি, এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট লাগিব, লগতে এজ প্ৰুফ চাৰ্টিফিকেট মানে বাৰ্থ চাৰ্টিফিকেট বা SSLC এডমিট কাৰ্ড, কাষ্ট চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন লাগিব আৰু প্ৰুফ অফ ৰেচিডেঞ্চ PRC বা ভোটাৰ ID লাগিব। কম্পিউটাৰ ডিপ্ল'মা ডিগ্ৰী চাৰ্টিফিকেট দিব লাগিব অনলি ফৰ গ্ৰেড 3ৰ বাবে। 15 মাৰ্চৰ পৰা 25 এপ্ৰিলৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব। আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত আবেদন কৰিব পাৰিব আৰু শোণিতপুৰৰ DC অফিচত আবেদন পত্ৰসমূহ জমা দিব। যদি আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব বিচাৰে, তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।